এইযোৰ সব পিয়ৰ টছৰ ডিজাইনাৰ যোৰা হয়। গোটেই চাদৰ মানে কাপোৰযোৰতে মিচিং পটি থাকিব, মিচিং ডিজাইনৰ পিয়ৰ পদ্মিনী ৱৰ্কত এইবোৰ ডিজাইন থাকিব এনেকুৱাকৈ পটি আঁচলটোত। আৰু চাদৰখনৰ মাজভাগটো দিয়া সব হেণ্ড এম্ব্ৰইডাৰী ৱৰ্ক হয় মিচিং ডিজাইনত। এনেকুৱাকৈ চাওক ডিজাইনবোৰ বহুত বেছি ধুনীয়া। ছাইড পটিকেইটাও এনেকুৱাকৈ থাকিব মিচিং ডিজাইনতে। এয়া ৱৰ্কবোৰ পিয়ৰ ধুনীয়া হ'ব, মিচিং ডিজাইনৰ পিয়ৰ পদ্মিনী তেনেকুৱা ৱৰ্কবোৰ। আৰু এয়া মেখেলাখন, মেখেলাখনৰ এয়া তলৰ ভাগটো এইখিনি পটি মিচিং ডিজাইনৰ পটি, আৰু এইখিনি হেণ্ড এম্ব্ৰইডাৰীড ডিজাইন হয় এনেকুৱাকৈ থাকিব। তাৰপিছত ব্লাউজ পিচটো, এইটো ব্লাউজ পিচ, শ্লিভছটোত এইটো এনেকুৱাকৈ পটি থাকিব।